আজি আমাৰ লগত আছে মিষ্টাৰ পাৰ্থ প্ৰতিম দাস আৰু তেওঁৰ এণ্টায়াৰ ফেমিলি নতুন এখন গাড়ী ল'ব আহিছে আজি বিমল অটো এজেঞ্চি আদাবাৰী চ' কি গাড়ী লৈ আছে ছাৰ আজি আজি আমি লৈ আছোঁ ব্ৰিজা VXI MD। ব্ৰেজা VX ত' প্ৰথমতে বহুত বহুত শুভেচ্ছা জনাইছোঁ নতুন গাড়ীখনৰ কাৰণে ধন্যবাদ। লগতে ৱেলকাম জনাইছোঁ সকলোকে আমাৰ বিমল ফেমিলিত চ' আহক জানি লওঁ কেনেকুৱা পালে আজি বিমলত আহি ইয়াৰ পৰা গাড়ী এখন লৈ আছে চ' এক্সপিৰিয়েঞ্চটো এবাৰ শ্বেয়াৰ কৰিবচোন আপোনাৰ ইয়াতে আহি পেলাই ফাৰ্ষ্ট অফ অল লগ পালোঁ যেনেকৈ সুজয়দাক গোটেইখিনি ভালেই লাগিল, ভাল ৰেচপঞ্চ থাকিল তেখেতৰ ফালৰ পৰা। তেখেত আৰু সোনকালে গাড়ীখন দিয়াৰ কথা কৈ আছিলে বাট গোটেইখিনি ধৰক বাজেট ফাইনেন্স গোটেইখিনি মিলি পেলাই 20 days মানৰ ভিতৰত পাই গ'লোঁ গাড়ীখন। তাৰ কাৰণে ধন্যবাদ সুজয়দাক আৰু বিমল অটো এজেঞ্চিকো আদাবাৰী। থেংক ইউ ছ' মাছ ছাৰ আৰু ব্ৰেজা গাড়ীখনে কিয় পচন্দ কৰিলে ছাৰ নিজৰ কাৰণে ব্ৰেজা গাড়ীখন এইকাৰণে পচন্দ কৰিলোঁ ফাৰ্ষ্ট অফ অল আপোনাৰ এইখন 1500cc কাৰ হয় আৰু নেক্সট যিটো আপোনাৰ এতিয়া ৰিচেণ্টলি চলি আছে টাৰ্বো প্লাছ 3 cylinder সেইটো মোৰ অকণমান ডিছলাইক হয় তাৰ মেকানিজমটো জানি পেলাই তো সেইকাৰণে আমি ব্ৰেজাৰ ফালে গ'লোঁ। আৰু দেখাত কেনেকুৱা পাইছে গাড়ীখনটো আপোনাৰ দেখাততো মাস্কুলাৰ হয় আৰু কম্পেক্ট SUV তো ঠিকে আছে আৰু বেষ্ট হয়। বহুত বহুত ধন্যবাদ ছাৰ আপোনাৰ কথাখিনিৰ কাৰণে থেংক ইউ থেংক ইউ ছাৰ থেংক ইউ